Welcome back to Factful Fridays. আজি আমি আপোনালোকক গাড়ীৰ ওয়াইপাৰ ব্লেডসমূহ সযত্নে ৰখাৰ প্ৰধান ষ্টেপসমূহৰ বিষয়ে জনাম। আপোনাৰ গাড়ীৰ স্পষ্ট দৃশ্যমানতা বজাই ৰাখিবলৈ ওয়াইপাৰ ব্লেডসমূহ অতি গুৰুত্বপূৰ্ণ। ভঙা বা ক্ষয় যোৱা ওয়াইপাৰ ব্লেডে আপোনাৰ গাড়ীত দাগ আৰু অপৰিষ্কৃত অংশত হৈ যায়, যাৰ ফলত ৰাস্তাত আপোনাৰ সুৰক্ষা কমি যাব পাৰে। আহক আমি ৰাস্তাত সুৰক্ষাৰ বাবে তিনিটা গুৰুত্বপূৰ্ণ ষ্টেপছ আলোচনা কৰোঁ। ষ্টেপ 1, যেতিয়া আপোনাৰ গাড়ীৰ দৃশ্যমানতা কমি আহে তেতিয়া আপোনাৰ ওয়াইপাৰ ব্লেড পৰীক্ষা কৰক। ষ্টেপ 2, ফটা ছিগি যোৱা অংশ বা কঠিন হৈ যোৱাৰ দৰে লক্ষণ বিচাৰক। শুকান গ্লাছত কেতিয়াও ওয়াইপাৰ চলাব নালাগে, নহ'লে গাড়ীৰ উইণ্ডশ্বিল্ডত আঁচোৰ পৰিব পাৰে। ভাল পাৰফৰ্মেন্সৰ বাবে সদায় নজল পৰিষ্কাৰ কৰি ৰাখক। আজিৰ এটা সৰু ইনফৰমেশ্যনে কাইলৈ আপোনাৰ ডাঙৰ পৰিৱৰ্তন আনিব পাৰে। আপোনাৰ সুৰক্ষাই আমাৰ দায়িত্ব। সচেতন থাকক, সুৰক্ষিত থাকক। ফেক্টফুল ফ্ৰাইডেজৰ সৈতে জড়িত হৈ থাকক।